बाय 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 बाय। हेलो एवरीवन, आज नतुन एट भिडिओ लोक सकते स्वागत सकोए भले आसे। आज रात दादाहत जाए बेंगालोर, प्रथम दादाह घर ले गुवाहाटी जीत गुवाहाटी जाने हजबेन्ड जा कलियाबर लेकिन जीत दादा निजे ड्राइव कर गुवाहाटी लेकिन जा हजबेन्ड तीन पीछे जीत आम पेही छाली विण एटेन्ड कर समयखिनि आसलते अक बेहद लगे कारण दादा जीतु एक बस मूर घर ले आज आन भी देवतक मन ना कर तर देवतर अक नाभि दादा हत जा बाय बाय दी दिया एक बस बाय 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 हैप्पी जर्नी थैंक यू बाय ईशु बाय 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 दादा बाय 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 हैप्पी जर्नी बाय हैप्पी जर्नी পিছু দাদা গোল দিয়ে আমি পার্ক যাম আমি পার্ক যাম আছে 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 ন जास्ट गई और नितुलो गई घर एकदम खाली नितुल गई कलियाबर लेकिन कलियाबर पर बास लब और जीत गाड़ी थी गई आको दु तीन दिन पीछे विटेन्ड करें जीत मैं अपना कैसी मोर पेही छाली विण खाने आलो इतना अम्बिका आज मार अक खेली आस मैं गई पे ब्रेकफास्ट कर लो तरपत मैं अपना देखा आगे अपने भिडिओ स्किप नक चाय थी जीत बतर तो अक रोद ऊल् रात तो एकदम डावरिया आ সেইকাৰণে ভাবিছোঁ বেগত থকা কাপোৰবিলাক অকণমান উলিয়াই দিওঁ যিহেতু জোৰণো আহি পাইছেহি আৰু আমি অহা দুই তিনিদিন হৈ গ'ল সেইকাৰণে কাপোৰবিলাক অকণমান হেমেকি যোৱা নিচিনা হয় বেগৰ ভিতৰত থাকিলে আৰু মাজে মাজে ৰ'দত দিব লাগে পাটৰ কাপোৰ মুগাৰ কাপোৰ আগতে মাহেঁতি কয় যে চ'ত মাহত মুগা কাপোৰ আৰু পাটৰ কাপোৰবিলাক অকণমান ৰ'দত দিলে কাপোৰবিলাক ভাল হৈ থাকে কিন্তু আজিকালিতো তেনেকুৱা সময়ো নহয় আৰু মনত পৰিবলৈও কিবা এলাহৰ নিচিনা হয় সেইকাৰণে থাকিয়ে যায় তথাপিও এইকেইদিন যিহেতু বেগৰ ভিতৰত আছিলে সেইকাৰণে ভাবিছোঁ কাপোৰবিলাক অকণমান ৰ'দত দিওঁ মই আনিছিলোঁ দুযোৰ মেখেলা চাদৰ আৰু এইযোৰ হৈছে মোৰ বিয়াৰ মেইন ছেটযোৰ বিয়াৰ মেইন ছেটযোৰ মোৰ আচলতে বহুত হেভি আছিলে সেইকাৰণে মই বিয়াৰ সময়তে যি পিন্ধিছিলোঁ তাৰপিছত পিন্ধা হোৱাই নাই ইয়াত দেখিছেনে কাপোৰযোৰ ইমান হেভি আৰু ইয়াত বহুত ওপৰলৈকে মেখেলাখনৰ এনেধৰণে ফুল আছে আৰু লগতে এয়া হৈছে চাদৰখন চাওঁ কোনযোৰ পিন্ধোঁ কাৰণ এইযোৰ বহুত হেভি হয় আৰু দেখিবলৈ কিন্তু ভাল লাগে ইয়াত বেডশ্বীট ডিজাইন হয় সেইকাৰণে পিন্ধিবলৈ মই অকণমান দিগদাৰ পাওঁ কাৰণ মই অকণমান কমফৰ্টেবল আৰু লাইট ৱেইট কাপোৰবিলাক ভাল পাওঁ বিয়াতে যি পিন্ধিছিলোঁ তাৰপিছৰ পৰা পিন্ধা হোৱাই নাই ইয়াৰ যিখিনি দহি আছিলে আগৰ দিনত দহিবিলাকতো বহুত সৰু সৰুকৈ বাটিছিলে এতিয়া অকণমান ডাঙৰ সেইকাৰণে মই অকণমান নতুন হ'বলৈ বুলি এনেধৰণে দহিখিনি নতুনকৈ বটাই ল'লোঁ আৰু যিটো মোৰ ইয়াৰ ব্লাউজ আছিলে ব্লাউজটো আচলতে এবাৰ পিন্ধিলোঁ আৰু বিয়াৰ সময়ত পিন্ধা ব্লাউজবিলাক মানে দুবাৰমান মই ধোৱাই হৈছে কিন্তু তাৰ যিবিলাক দাগ থাকে সেইবিলাক যোৱা নাই সেইকাৰণে মই ইমান পিন্ধিবলৈ মন নাই আৰু তাৰ বাবে মই এটা এক্সট্ৰা কণ্ট্ৰাষ্টত এটা ব্লাউজ চিলাইছিলোঁ
ৰেডত ৰেড আৰু গোল্ডেনত আসলতে মই এজু ম্যাচ কৰিবলৈ সিলোৱা নাছিলোঁ মই এটো এনে সিলাইছিলোঁ কিন্তু ইয়াতে ম্যাচ হৈ যাব ইয়াত কন্ট্রাস্ট হৈ যাব এজু ভাল লাগিব যদি পিন্ধো চাও কোনজো পিন্ধো আৰু নেক্সট মোৰ আছিলে আৰু এজোৰ কাপোৰ আৰু এয়া হৈছে মোৰ আৰু এখন মেখেলা এই কাপোৰযোৰ মোৰ বহুত বেছি ভাল লাগে ডিজাইনটো আসলতে ভাল লাগে ইয়াত দেখিছেনে এইযোৰ আছে দুই নম্বৰ যিযোৰ মই জোৰণত পিন্ধিম বুলি ভাবিছিলোঁ এয়া হৈছে চাদৰখন এয়া খুব ধুনীয়া লাগে এইখনো খুব ভাল লাগে কাপোৰযোৰ আৰু ইয়াৰ দহিখিনি এনেকৈ ডাঙৰকৈ আছে আৰু ইয়াৰ যিটো ব্লাউজ আছিলে এইটো ইয়াত মই পেডেত চিলোৱা নাছিলোঁ মই আচলতে অকণমান ডিপ নেক পিন্ধোঁ সেইকাৰণে অকণমান এয়া অকণমান ডিপ হয় ডিঙিটো আৰু এনেধৰণে ডিজাইন চিম্পলে হয় ডিজাইনটো ইয়াত আছে লটকন আৰু এয়া চিম্পলকৈ এতিয়া মই যাওঁ দুইযোৰ কাপোৰ অকণমান ৰ'দত দিওঁ তাৰপিছত মই আপোনালোকক দেখাই আছোঁ এটা সুন্দৰ ৰেচিপি আগলৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিলোঁ প্ৰথমতে মই এখন কেৰাহীত তেল দি অলপমান হালধি দিছোঁ এতিয়া মই ইয়াতে দিম দুটা হাঁহৰ কণী এতিয়া লগতে দিছোঁ অলপমান নিমখ আপোনালোকে ইচ্ছা কৰিলে কুকুৰা কণী ব্যৱহাৰ কৰিব পাৰে কিন্তু এই ৰেচিপিটোত হাঁহৰ কণীটো টেষ্টটো বিৰাটে বেছি ভাল লাগে এতিয়া কণীকেইটা ভালদৰে ফ্ৰাই হৈ গ'ল আৰু বাকী যিখিনি তেল ৰৈ গৈছিলে ইয়াতে মই এড কৰিম এটা কাটি লোৱা পিঁয়াজ নেক্সট মই ইয়াতে এড কৰিম ভেঠালি লোৱা কেইফুটামান নহৰু এতিয়া অলপমান ভজাৰ পিছত ইয়াতে মই এড কৰিম আদা নহৰুৰ পেষ্ট এই আদা নহৰু আৰু পিঁয়াজখিনি মই ভালদৰে এতিয়া ভাজি ল'ম আৰু ভালদৰে ভজাৰ পাছত ইয়াতে মই এড কৰিম হালধি এতিয়া মই ইয়াতে এড কৰিম মিক্সিত পিচি লোৱা এয়া ভেদাইলতাখিনি নেক্সট এড কৰিম ইয়াতে মই সোৱাদ অনুসৰি নিমখ এতিয়া নিমখ দি অকণমান সময় মই ভালদৰে এটা উতল আহিবলৈ দিম এতিয়া ভালদৰে এটা উতল অহাৰ পাছত ঢাকন দি 5 মিনিটৰ বাবে মই ৰাখি দিম এতিয়া 5 মিনিটৰ পিছত চাওকচোন কালাৰটো কিমান ধুনীয়া হৈছে এতিয়া এই সময়খিনিতে মই ইয়াতে এড কৰিম হাঁহৰ কণীকেইটা এতিয়া আকৌ এবাৰ মই ঢাকন দি প্ৰায় 2 মিনিটৰ কাৰণে ৰাখি দিম এতিয়া 2 মিনিটমানৰ পিছত মই চেক কৰিবলৈ লৈছোঁ ভেদাইলতাৰ পিছতে যিহেতু মই অলপমান পানী দিছিলোঁ এতিয়া ধুনীয়াকৈ এই পানীখিনি শুকাই গ'ল আৰু তেল বিৰিঙিবলৈ আৰম্ভ কৰিলে এই ৰেচিপিটো আপোনালোকে এনেধৰণেও খাব পাৰে বহুত বেছি টেষ্টি আৰু এটা হেল্ডি ৰেচিপি হয় কিন্তু মই ইয়াতে এড কৰিম একদম উতলি থকা অলপমান গৰম পানী আৰু গৰম পানী এড কৰি মই এনেধৰণে প্ৰায় 2 মিনিটমান সময় ভালদৰে উতলিবলৈ দিম এতিয়া মই ইয়াতে এড কৰিম অলপমান জালুক যিহেতু মই ইয়াতে কোনো মা মছলা এড কৰা নাই অকল আদা নহৰু আৰু পিঁয়াজে দিছিলোঁ জালুক এড কৰিলে এই ৰেচিপিটো কিন্তু বহুত বেছি টেষ্টি হয় আজি এই টেষ্টি আৰু হেল্ডি ৰেচিপিটো ৰেডি হৈ গ'ল গৰম গৰম ভাত কেইটামানৰ লগত এনেধৰণে খাই চাবচোন বিৰাটেই বেছি টেষ্টি লাগে নিশ্চয় আপোনালোকৰ মোৰ আজি এই ভিডিঅ'টো চাই ভাল লাগিলে যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি দিবলৈ নেপাহৰিব আৰু যিসকল সদস্য মোৰ চেনেলত নতুনকৈ আহিছে তেখেতলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিলৈ আহোঁ বাই বাই